आज पुनः बार लग रूपांगित आज कि कपुर हेर कारण नजी एट बस्तु आनबक्सिंग जी मानने अपने देखा पा कतार भूपेशर फेसबुक लाइव जी शब्द बोली मैंने रविवार रविवार पड़े ताते देखा पा बस्तु तो बेसि देरी नक बस्तु तो मैं कि दूँ নিশ্চয় গতিকে পাছত ভূপেশ্বর অনুষ্ঠান গেলা প্রোগ্রাম গেলা আর কি হব মজাদার হব আসলে মই ধন্যবাদ জানাইছো রাতুল দা কিয়নো এই ব্যস্ততার মাঝত এই সময়খিনি মোৰ কাৰণে উলিয়াইছে আৰু স্পেচিয়েলি দৰ্শকসকলক জনাব বিচাৰিছোঁ যে শব্দ অনুষ্ঠানত অলপ নতুনত্ব ৰাইজে বিচাৰিছে তো ৰাতুলদাও বহুত হেল্প কৰিছে আচলতে বিভিন্ন প্ৰান্তত যাবলগীয়া হয় কিছুমান ঠাইত নিমন্ত্ৰণ কৰে তো নিমন্ত্ৰণ কৰিলে আমাৰ যদি অকল মোবাইলটো লৈ যাওঁ তেতিয়া মানে সিমান ষ্টেণ্ডাৰ্ডেবল নহয় অনুষ্ঠানটো গুৰুত্বটো কমি আহে গতিকে মই ভাবিলোঁ যে যদি মাইক্ৰফোনটো থকা যায় যদিও বা আমাৰ নিউজ চেনেল নহয় তথাপি মাইক্ৰফোনটো থাকিলে অকণমান প্লাছ পইণ্ট হৈ যায় না আৰু এইটো মানে মাইক্ৰফোনটো থাকিলে তাৰ যিটো শব্দৰ যিটো ভইচটো মানে পুৰা ক্লিয়াৰেন্সটো পুৰা পাই যায় তাত মানে অলপ মানে অসুবিধা নহয় আৰু সেইকাৰণে আমি এইটো ব্যৱস্থা কৰিছোঁ এইটো মানে খুলি দিলোঁ এইটো দেখাত এটা বাহি আৰু এইটো লগে লগে দেখা বুলি এটা বাহি আপোনালোকে একদম এক্টিঙো কৰিব পাৰে নাটকত মেইন বস্তু এইটোৱে কিন্তু আৰু মই আৰবি ভইচৰ দৰ্শকসকলক জনাব বিচাৰিছোঁ যে কোনোবাক যদি আকৌ মানে যদিও মই এইটো বুজাব খোজা নাই যে ৰাতুল দাৰ মাইক্ৰফোনৰ বিজনেছ আছে বিজনেছ নাই তথাপি লাগিলেও হেল্প কৰি দিম আমাৰ যদি লাগে ধৰক মাইক্ৰফোনটো আনাৰ কাৰণে একজন মানুহ চামতাৰ একজন মানুহ বা আমাৰ এই ওচৰৰ মানুহ এজন গুৱাহাটীক এইটো ইনভাৰ্টাৰ দৰকাৰ নাই যদি লাগে যে এইটো ভূপেশ্বৰতো আহি চাব পাৰিব এতিয়া দোকানত ৰূপাংগীতাত আহি চাব পাৰিব যে বস্তুটো কেনে লাগিছে ভাল লাগিছে যদি ভাল লাগে বুলি ভাবে যে নাই আৰু আমাক এটা লাগে এটা আইনডাত মোৰ আপত্তি নাই কিন্তু মানে আজিয়ে কৈছে আজি লগে লগে নহয় মই সপ্তাহত যিহেতু মই ঘৰত আহোঁ মই হাতে কিনি লৈ গুচি আহিব পাৰোঁ তাত মানে অলপো হেৰি নাই এয়া এষ্টাৰৰ এইটো মডেল নাম্বাৰ মডেল S3200M এইটো মানে চবতে হেৰি হয় মোবাইল ফোন এণ্ড কেমেৰা দুইটাতে হয় আৰু লুকটো খুব ভাল লাগিছে আচলতে অলপ প্ৰফেচনেল প্ৰফেচনেল তাতে লাগি গৈছে মই আৰু এজনক দিছিলোঁ আৰ ডি এছ ভইচ অফ আৰ ডি এছৰ তেখেতক তেখেতে এতিয়া কৈছে যে এইটো পৰ্পেছত মই কিবা কথা কওঁ কথা কওঁগৈ লাগি থাকে তেওঁ মানে তেখেতে এতিয়া আগতে সপ্তাহত যদি ভিডিঅ' দিছিল এতিয়া মানে মতাই সদায় দিবৰ দৰে হৈ থাকে আজিও এটা কিবা দিছে দুটা না তিনিটা তেখেতে মানে ভাল লাগে বোলে এইটো ল'লি আৰু এইখন লগত হেৰি দিছে মাইক্ৰফোনৰ ইউজাৰ ষ্টাইলখিনি আছে আৰু মানে মেনুৱেলখিনি আছে কৰ্ডালৰ দুটা চিষ্টেম আছে কৰ্ডাল লম্বা আছে ঠিকে দুটা চিষ্টেম আছে কি এইটো এডভাৰ্টাইজ কৰা নাই মই সুবিধাটো কৈ দিছো দুটা পিন আছে এটা মোবাইলত আৰু এটা আছে কেমেৰাত দুইটাৰ কাৰণে দুটা ফেচিলিটি কাৰণ আমাৰ যিহেতু দুইটা বস্তু ব্যৱহাৰ কৰা হয় কেনে লাগে একদম আহি আছে আমি মানে অলংকাৰ পিন্ধি আছো লাষ্ট অলংকাৰখিনি দেখাবৰ পিছত আৰু গম পাব যে এইটো কেনা বস্তু আৰু তাৰডালো বেছ লম্বা আছে বহুত লম্বা আছে পাঁচ মিটাৰ আছে বুলি পাঁচ মিটাৰ আছে টোটেলি হৈ যাব ইমানটো হৈ যাব আৰামছে হৈ যাব আৰু লগে লগে এইটো আছে আৰু দেখি আছোঁ এইটো হেল্ল' হেল্ল' টেষ্টিং টেষ্টিং হেল্ল' নমস্কাৰ জনাইছোঁ আৰবি ভইচলৈ যদিও শব্দৰ লগত আমি টেষ্টিঙে কৰি আছোঁ দেই এইখিনি সময় মানে টেষ্টিঙতে আছে আমাৰ মাইক্ৰফোনটো হাতত পৰাৰ লগে লগে ভূপেশ্বৰৰ মনটো কেনেকুৱা লাগিছে আৰু মুখখন দেখিলে গম পায় গতিকে আমি টেষ্টিংটো তেখেতৰ আচলতে পচন্দ হৈছে নে নাই তেখেতৰ পচন্দ হ'লে ৰাইজৰ পচন্দ হ'ব আচলতে ভূপেশে নিজৰ পচন্দ নোহোৱাকৈ সেই বস্তু কোনো বস্তুৱে ৰাইজলৈ এৰি নিদিয়ে দোকানৰ বস্তুৱে হওক শব্দৰ বস্তুৱে হওক বা আন যিকোনো সাংস্কৃতিক প্ৰগ্ৰেমেই হওক গতিকে আমি টেষ্টিংটো চাই দিছোঁ অনুষ্ঠানলৈ আহিলে সম্পূৰ্ণ
এসপ্তাহৰ বিৰতিৰ মূৰত আমি টেষ্টিং কৰি আছোঁ দেই। ৰবিবাৰে প্ৰত্যেক ৰবিবাৰে যেতিয়া আমাৰ দূৰত মানে শব্দ অনুষ্ঠান হ'ব, অহা ৰবিবাৰে কৰোঁ 1 তাৰিখে, এইটো কৈ দিয়া লাগে। আচ্ছা, বিশেষ এইটোৱে ক'বলগীয়া যে অহা ৰবিবাৰে স্পেচিয়েল এটা লাইভ, প্ৰথম মাইক্ৰফোন ইউজ হোৱা লাইভটো আমাৰ কৈঠালকুছিৰ পৰা হ'ব। বিশেষকৈ কৈঠালকুছিত আমাৰ দুটা শিশুৰ, আমাৰ প্ৰতিভাশালী দুটা শিশুৰ ভিডিঅ' ভাইৰেল হৈছিল ফেচবুকত, ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে। আৰু আমি এই মাইক্ৰফোনটো প্ৰথম তাৰ পৰা শুভাৰম্ভণি কৰিম বুলি ভাবি আছোঁ। অহা ৰবিবাৰে আমাৰ 1 নৱেম্বৰৰ দিনাখন আবেলি 3 বজাত কৈঠালকুছিৰ পৰা লাইভ হ'ব, আপোনালোকে চাব পাৰিব লাইভ যোগে শব্দত। আৰু মেবি পিছলৈকে সেই ভিডিঅ' আৰবি ভইচতো দেখিবলৈ পাব দাদাই যদি টাইম পায়। নমস্কাৰ, আমাৰ টেষ্টিং প্ৰগ্ৰেমটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আমি টেষ্টিং কৰি আছোঁ, ইয়াত মানে বিভিন্ন ধৰণৰ অপশ্যন আছে, অপশ্যনবোৰ মানে চেঞ্জ কৰি কৰি টেষ্টিঙত কোনটোত মানে বেছি ভাল হয় আৰু সেইটোৰ কাৰণে আমি টেষ্টিংখিনি কৰি কৰি টেষ্ট কৰি আছোঁ। আৰু এইখিনিয়ে যিটোত ভাল হয় আমি সেইটো ৰাখিয়ে আমি দৰ্শকসকলৈ আমি আগবঢ়াম আমাৰ শব্দ অনুষ্ঠান। দৰ্শকসকলে দেখা পাব অহা ৰবিবাৰে, অৰ্থাৎ পৰহি, আমাৰ পৰহি কৈঠালকুছিৰ পৰা লাইভ আছে, চাবলৈ নাপাহৰিব। শব্দ শিশু শিল্পী, বিশেষকৈ আমাৰ ফেচবুকত বহুত ভাইৰেল হৈছে, আৰ্থিকভাৱে বহুত দুৰ্বল দুটা শিশু, কিন্তু কোনো ধৰণৰ আনুষ্ঠানিক সংগীতৰ শিক্ষা নোহোৱাকৈ ঘৰতে এই পেলনীয়া সামগ্ৰী, ধৰক ৰঙৰ টেমা, গেলান, এইবিলাক লৈ নিজে প্ৰস্তুত কৰিছে ড্ৰাম ছেট, আৰু খুব ধুনীয়াকৈ ফুল ৰিদমতো মিলি আছে। গতিকে এটা প্ৰয়াস কৰিম সেই দুজন শিশু শিল্পীক ৰাইজৰ মাজত চিনাকি কৰি দিয়াত। তেতিয়াহ'লে চাবলৈ নাপাহৰিব অহা ৰবিবাৰৰ শব্দ 3 বজাত, অহা ৰবিবাৰ 1 নৱেম্বৰ ৰবিবাৰ আবেলি 3 বজাত। ধন্যবাদ।